তোমালোকক মই সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ লগত জড়িত এই 10ম শ্ৰেণীৰ এই চেপ্টাৰটোৰ কি কৰিছিলোঁ তোমালোকক মই 30টা MCQ ইতিমধ্যে তোমালোকক দিছোঁ। তোমালোকে যদি সেই MCQ কেইটা চোৱা নাই অনুগ্ৰহ কৰি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাত গৈ চাই ল'বা। আজি মই তোমালোকক আন 30টা MCQ এই ভিডিঅ'টোৰ জৰিয়তে দিবৰ কাৰণে চেষ্টা কৰিম। আগতে যেহেতু 30টা দিছিলোঁ, এতিয়া 31 নম্বৰৰ পৰা আৰম্ভ কৰিম। তোমালোকে চাবা, খলিফা কি? খলিফা হৈছে মুছলমানসকলৰ আধ্যাত্মিক ধৰ্মগুৰু। ভাৰতবৰ্ষত কাৰ নেতৃত্বত খিলাফত আন্দোলন গঢ়ি উঠিছিল? ভাৰতবৰ্ষত মৌলানা শৌকত আলী আৰু মহম্মদ আলীৰ নেতৃত্বত খিলাফত আন্দোলন গঢ়ি উঠিছিল। খিলাফত সমিতিৰ মূল উদ্দেশ্য কি আছিল? খিলাফত সমিতিৰ মূল উদ্দেশ্য আছিল ইছলামৰ আধ্যাত্মিক গুৰু খলিফাৰ পূৰ্বৰ মৰ্যাদালৈ ঘূৰাই অনা। মহাত্মা গান্ধীয়ে খিলাফত আন্দোলন সমৰ্থন জনাইছিলনে? হয়, মহাত্মা গান্ধীয়ে খিলাফত আন্দোলনলৈকে সমৰ্থন জনাইছিল। অসহযোগ আন্দোলন কিমান চনত সংঘটিত হৈছিল? অসহযোগ আন্দোলন 1920 চনত সংঘটিত হৈছিল। অসহযোগ আন্দোলন কিমান দিন চলিছিল? অসহযোগ আন্দোলন 1920 চনৰ পৰা 1922 চনলৈকে চলিছিল। এই আন্দোলনৰ মূল উদ্দেশ্য কি আছিল? অসহযোগ আন্দোলনৰ মূল উদ্দেশ্য আছিল ইংৰাজক সহযোগ নকৰা আৰু যাতে তেওঁলোকে আমাৰ ভাৰতবৰ্ষ এৰি গুচি যায় সেইটো। অসহযোগ আন্দোলনৰ মূল লক্ষ্য কি আছিল? অসহযোগ আন্দোলনৰ মূল লক্ষ্য আছিল ভাৰতবৰ্ষৰ মৰ্যাদা আৰু অখণ্ডতা শান্তিপূৰ্ণভাৱে অটুট ৰখা। ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসৰ প্ৰথম সৰ্ববৃহৎ আন্দোলন কি? ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসৰ প্ৰথম সৰ্ববৃহৎ আন্দোলন হ'ল অসহযোগ আন্দোলন। ভাৰতীয় জাতীয় কংগ্ৰেছৰ কোনখন সভাত গান্ধীৰ নেতৃত্বত অসহযোগ আন্দোলন আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল? 1920 চনৰ 1 আগষ্ট তাৰিখে কলিকতাত অনুষ্ঠিত হোৱা ভাৰতীয় জাতীয় কংগ্ৰেছৰ এখন বিশেষ সভাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। অসহযোগ আন্দোলনৰ সময়ত ভাৰতত প্ৰতিষ্ঠা হোৱা দুখন শিক্ষানুষ্ঠানৰ নাম লিখা। অসহযোগ আন্দোলনৰ সময়ত ভাৰতত প্ৰতিষ্ঠা হোৱা দুখন শিক্ষানুষ্ঠানৰ নাম হৈছে কাশী বিদ্যাপীঠ আৰু বেনাৰস বিদ্যাপীঠ। কোনে কাছাৰী ত্যাগ কৰা উকিলসকলৰ পৰিয়ালৰ ভৰণ পোষণৰ বাবে বছৰি 1 লাখকৈ টকা দিয়াৰ কথা ঘোষণা কৰিছিল? শেঠ মমনলাল বাবাজে কাছাৰী ত্যাগ কৰা উকিলসকলৰ পৰিয়ালৰ ভৰণ পোষণৰ বাবে বছৰি 1 লাখকৈ টকা দিয়াৰ কথা ঘোষণা কৰিছিল। বানানটো অকণমান ভুল হৈছে, তোমালোকে ভালদৰে চাই ল'বা এইটো। অসহযোগ আন্দোলনৰ সময়ছোৱাত ভাৰতীয় জাতীয় কংগ্ৰেছৰ কিমান স্বেচ্ছাসেৱক সদস্যভুক্ত হৈছিল? অসহযোগ আন্দোলনৰ সময়ছোৱাত ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰায় 40 লাখ স্বেচ্ছাসেৱক সদস্যভুক্ত হৈছিল। অসহযোগ আন্দোলনৰ সময়ছোৱাত নানা ধৰণৰ ব্যক্তিগত আৰু ৰাজহুৱা বিবাদবোৰ সমাধান ক'ত কৰা হৈছিল? অসহযোগ আন্দোলনৰ সময়ছোৱাত নানা ধৰণৰ ব্যক্তিগত আৰু ৰাজহুৱা বিবাদবোৰ সমাধান ৰাইজৰ আদালতত কৰা হৈছিল। তিলক স্বৰাজ পুঁজি কি? তিলক স্বৰাজ পুঁজি হৈছে অসহযোগ আন্দোলনৰ খৰচ পাতিৰ বাবে গঢ়ি তোলা এটি প্ৰতিষ্ঠান। অসহযোগ আন্দোলনৰ সময়ছোৱাত তিলক স্বৰাজ পুঁজিয়ে কিমান টকা সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল? অসহযোগ আন্দোলনৰ সময়ছোৱাত তিলক স্বৰাজ পুঁজিয়ে 1 কোটিতকৈও অধিক টকা সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল। অসহযোগ আন্দোলনৰ সময়ছোৱাত কিমান চৰগা বা জঁটৰ নিৰ্মাণ কৰা হৈছিল? অসহযোগ আন্দোলনৰ সময়ছোৱাত 20,000 চৰগা বা জঁটৰ নিৰ্মাণ কৰা হৈছিল। কিমান চনত অসহযোগ আন্দোলনৰ অন্ত পৰে? 1922 চনৰ 22 ফেব্ৰুৱাৰীত অসহযোগ আন্দোলনৰ অন্ত পৰে। চৌৰি চৌৰা হত্যাকাণ্ড কিমান চনত সংঘটিত হৈছিল? চৌৰি চৌৰা হত্যাকাণ্ড 1922 চনৰ 5 ফেব্ৰুৱাৰী তাৰিখে সংঘটিত হৈছিল। চৌৰি চৌৰা হত্যাকাণ্ডত কিমানজন পুলিচক হত্যা কৰা হৈছিল? চৌৰি চৌৰা হত্যাকাণ্ডত 22জন পুলিচক হত্যা কৰা হৈছিল। চৌৰি চৌৰা হত্যাকাণ্ড কোন ঠাইত সংঘটিত হৈছিল? চৌৰি চৌৰা হত্যাকাণ্ড উত্তৰ প্ৰদেশৰ গোৰখপুৰ জিলাৰ চৌৰি চৌৰা নামৰ ঠাইত সংঘটিত হৈছিল। কিমান চনত মহাত্মা গান্ধীক অসহযোগ আন্দোলনৰ উদগনি জনোৱাৰ অপৰাধত আটক কৰা হৈছিল? 1922 চনৰ 10 মাৰ্চত মহাত্মা গান্ধীক অসহযোগ আন্দোলনত উদগনি জনোৱা অপৰাধত আটক কৰা হৈছিল। গান্ধীজীক কেইবছৰ কাৰাদণ্ড বিহা হয়? গান্ধীজীক 6 বছৰ কাৰাদণ্ড বিহা হৈছিল। চৌৰি চৌৰাত পুলিচৰ গুলীত কেইজন প্ৰতিবাদকাৰী নিহত হৈছিল? চৌৰি চৌৰাত পুলিচৰ গুলীত 3জন প্ৰতিবাদকাৰী নিহত হৈছিল। ভাৰত চৰকাৰ আইন কেতিয়া প্ৰণয়ন কৰা হৈছিল? ভাৰত চৰকাৰ আইন 1919 চনত প্ৰণয়ন কৰা হৈছিল। চাইমন কমিশ্যন কি? চাইমন কমিশ্যন হ'ল ইংলেণ্ডৰ 7জনীয়া সদস্যৰ এখন আয়োগ।
কিমান চনত সাইমন কমিশন ভাৰতবৰ্ষত পদাৰ্পণ কৰিছিল 1928 চনত সাইমন কমিশনে ভাৰতবৰ্ষত পদাৰ্পণ কৰিছিল কাৰ নেতৃত্বত সাইমন কমিশন ভাৰতবৰ্ষত পদাৰ্পণ কৰিছিল ছাৰ জন সাইমনৰ নেতৃত্বত সাইমন কমিশন ভাৰতবৰ্ষত পদাৰ্পণ কৰিছিল সাইমন কমিশনক ভাৰতীয়সকলে কিয় গ্ৰহণ কৰা নাছিল উক্ত আয়োগখনত এজনো ভাৰতীয় সদস্য নাছিল ভাৰতীয় জাতীয় কংগ্ৰেছে সাইমন কমিশনৰ বিৰুদ্ধে কি ধ্বনিৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল ভাৰতীয় জাতীয় কংগ্ৰেছে সাইমন কমিশনৰ বিৰুদ্ধে সাইমন ঘূৰি যোৱা ধ্বনিৰে প্ৰতিবাদ কৰিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক এই 30টা MCQ দিলোঁ গতিকে তোমালোকে ভালদৰে পঢ়া শুনা কৰিবা আৰু তোমালোকে এনেকুৱা ধৰণৰ শিক্ষা উপযোগী ভিডিঅ' পাই থাকিবৰ কাৰণে ষ্টুডেণ্টছ কুইন এছাম নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা আৰু লগৰ তোমালোকৰ বন্ধু বান্ধৱীসকললৈকে এই ভিডিঅ'টো ফৰৱাৰ্ড কৰিবা ধন্যবাদ